डॉक्टर हेमंत बिश्व शर्मा ने जीएमसीएच में अत्याधुनिक तकनीक से लैस 200 बेड वाले आईसीयू का किया उद्घाटन। उद्घाटन समारोह में मुख्यमंत्री ने राज्य के 34,000 बच्चों को कोविड से संक्रमित होने और कोविड के हालात पर गंभीर चिंता जताई। आधी दिन तो अहोर साइस्तो ख्यावार बाबे ऐता अत्यंत गोरो और मंगलमय दिन। हरहरते जेतिया मेडिकल कॉलेज बा हॉस्पिटल लोय आमी आहू বা 2006 চনৰ পৰা স্বাস্থ্যমন্ত্রী হৈ থকাৰ মোৰ যি এক দীঘলীয়া যাত্ৰা আছিলে তাতে মই কেতিয়াবা 15টা কেতিয়াবা 20টা কেতিয়াবা 25টা আৰু আটাইতকৈ ডাঙৰ হিচাপে গুৱাহাটী মেডিকেল কলেজৰ যি আইচিইউ কমপ্লেক্স আছে তাতে প্ৰায় 70-75টা আইচিইউ একেলগে উদ্বোধন কৰিছিল। কিন্তু মই কেতিয়াও ভাবা নাছিল মোৰ জীৱনত যে 200টা আইচিইউ থকা কেতিয়াবা এটা প্ৰকল্প আমি দেখা পাম। এটো এটা অত্যন্ত আচৰিত কথা, গৌৰৱৰ কথা আৰু সঁচাকৈ অসমৰ স্বাস্থ্য সেৱাৰ সোণালী যাত্ৰাৰ এক নতুন গাথা বুলি ক'লেও ভুল কৰা নহ'ব। স্বাস্থ্য মন্ত্রী কেশব মহন্ত ডাঙরিয়ার উপজা দিনটোতে আজি এই আইসিইউ কমপ্লেক্স আমি রাইজর উদ্দেশ্যে সমর্পণ করেছো। দিনটো আগতে ঠিক আছিল, জন্মদিন বলে আমি গম পোৱা নাছিল, রাতেপুৱাহে গম পাও। গতি এইটো নহয় যে জন্মদিন কারণে অনুষ্ঠানটো করা হয়েছে, কিন্তু তেখেতে যোৱা কেইদিনমানত ইমান ভাল কাম করেছে, গতি ভগবানে দিনটো ঠিক করে দিলে যে আজি দিনটোতে আৰু এটা ভাল কাম হব। মই তেখেতক আমাৰ সকলোৰে হৈ উপজা দিনৰ অভিনন্দন জনাইছো। ৰাষ্ট্ৰীয় স্বাস্থ্য মিশন অসম কে তহত 896 স্টাফ নার্সো কো নিযুক্তি পত্র বিতরণ কিয়া। মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা নে স্বাস্থ্য মন্ত্রী কেশব মহন্ত কি মৌজুদগি মে 5 কর্মচারিয়ো কো ঔপচারিক রূপ সে নিযুক্তি পত্র দিয়ে। कैमरामैन लाटू चौधरी के साथ विद्युत देकी रिपोर्ट, थर्ड आई न्यूज, गुवाहाटी।